Hello everyone welcome back to my channel Gonit Hutra আজিৰ এই লেকচাৰটো বেচ হৈছে প্ৰপাৰ্টিজ অফ লগেৰ ডিম ফাংচনৰ ওপৰত মই মোৰ প্ৰিভিয়াছ লেকচাৰত মই তোমালোকক শিকাইছিলোঁ যে লগে ডিম ফাংচন কি হয় তাক কেনেকৈ ৰিপ্ৰেজেণ্ট কৰা হয় এনেকুৱা বিভিন্ন কনচেপ্ট আমি শিকিছিলোঁ তাৰ ভিতৰত আৰু এটা আছিল যে লগ ওৱান বেচ ওৱান আনডিফাইন কিয় হয় চ' এনেকুৱা বিভিন্ন কনচেপ্ট আমাৰ আগৰ লেকচাৰত কভাৰ হৈছে আৰু আজিৰ লেকচাৰত আমি শিকিম লগেডিম ফাংচনৰ প্ৰপাৰ্টিজ এই প্ৰপাৰ্টিজসমূহ মই তোমালোকক প্ৰুভ কৰি দেখাম যাতে তোমালোকৰ এই প্ৰপাৰ্টিজসমূহ মনত ৰাখোঁতে ইজি হৈ যায় অ'কে চ' এই লেকচাৰটো খুব ইম্পৰ্টেণ্ট হয় মন দি চাবা কাৰণ এণ্ট্ৰেন্স এক্সামবিলাকত প্ৰপাৰ্টি বেছ কৰি লগৰ ডিম ফাংচনৰ প্ৰপাৰ্টি বেছ কৰি বিভিন্ন কুৱেশ্যনছ আহি আছে চ' হোপ তোমালোকক এই লেকচাৰটোৱে কিছু হেল্প কৰিব চ' লেট ষ্টাৰ্ট চ' ফাৰ্ষ্ট প্ৰপাৰ্টি দি ষ্টাৰ্ট কৰোঁ আমাৰ ফাৰ্ষ্ট প্ৰপাৰ্টি লগৰ ডিমৰ যে লগ ওৱান বেচ এ ইজ ইকুৱেল টু জিৰ' য'ত এ সদায় কি হব গ্রেটার দেন জিরো আর এ নট ইকল টু ওয়ান আমি এ বেস টু আমি লগ আমি জানো যে লগার ডিম বেস হয় সদায় কি হব লাগবে জিরো কে গ্রেটার হব লাগিব আর ইকুল টু হব না সো সেই কন্ডিশনটা দিয়া আছে আগৰ আগর আগৰ আগের চাব পাৰা এই কন্ডিশন দিয়া আছে কোত হব এই লগার ডেম ফাংশনের কন্ডিশন যত সদায় বেস টু কি হব গ্রেটার দেন জিরো হব লাগিব আৰু ওয়ান হব নোৱাৰে এটা আমি প্রুভ করি লগ ওয়ান বেস এ কি হয় সদায় জিরো হয় মই লেফ্ট হ্যান্ড সাইড তো প্ৰুফ প্রুভে সো লফট হ্যান্ড সাইডত আমার কি আছে লগ ওয়ান বেস এ আমি ধৰি ললো ই এক্স হয় ঠিক আছে চ' এতিয়া আমি আমাৰ যোনটো লগৰ ডিম ফাংচন কি আছিল যে ইনভাৰ্ছ অফ এক্সপনেঞ্চিয়েল ফাংচন চ' আমি ইয়াক কি এক্সপেঞ্চিয়েল ফৰ্ম ফৰ্মত লৈ গৈছোঁ অ'কে ফাংচনৰ ফৰ্মত মানে আমি এক্সপনেন্ট ফৰ্মত কি হয় যে এৰ পাৱাৰ এক্স হ'লে আমি কি পাম ওৱান পাম চ' এৰ পাৱাৰ এক্স হ'লে আমি কি পাম ওৱান পাম ঠিক আছে এতিয়া কি কৰিম মই লেফ্ট হেণ্ড চাইড আৰু ৰাইট হেণ্ড চাইডৰ বেচকেইটা ছেইম কৰিব ট্ৰাই কৰিম মানে এৰ পাৱাৰ এক্স চ' ওৱানক আমি কিহত কনভাৰ্ট কৰিম যাতে ইয়াত চেম হ'ব মানে এৰ পাৱাৰ এক্স আছে চ' মই এৰ পাৱাৰ কি হ'লে ওৱান হ'ব এৰ পাৱাৰ জিৰ' হ'লে কি হয় ওৱান হয় ঠিক আছে চ' দেওফৰ আমি যদি কম্পেয়াৰ কৰোঁ বে'চ ছেম এক্স পাৱাৰ্ছকেইটা কি হ'ব এক্স ইকুৱেল টু পাৱাৰ্ছকেইটাও চেম হ'ব চ' মানে এক্স ইকুৱেল টু কি হৈ আছে জিৰ' এতিয়া এক্স কি হয় আমাৰ এক্স কি আছিল লগ ওৱান বেইচ এ চ' দেওফৰ আমি কি লিখিব পাৰোঁ লগ ওৱান বেইছ এ ইজ ইকুৱেল টু জিৰ' প্ৰুফ চ' হোপ তোমালোকে বুজি পাইছা এইটো খুব ইজি আছিল আৰু ইম্পৰ্টেণ্টো হয় চ' তোমালোকে এইটো নোট কৰি ল'বা ঠিক আছে আমি এতিয়া নেক্সট প্ৰুফটোলৈ যাওঁ অ'কে আমাৰ নেক্সট প্ৰুফটো হৈছে যে লগ এ বেইচ এ ইজ ইকুৱেল টু ওৱান য'ত এ সদায় কি হ'ব গ্ৰেটাৰ দেন জিৰ' এণ্ড এ ইজ নট ইকুৱেল টু ওৱান চ' লগ এ বেইচ এ ইজ ইকুৱেল টু কি হ'ব ওৱান চ' লেটছ প্ৰুভ ইট অ'কে আমি আকৌ ধৰি লৈছোঁ যে লেফট হেণ্ড চাইডত যে লগ এ বেইচ এ ইজ ইকুৱেল টু এক্স চ' আমি আকৌ আমাৰ ফৰ্মত লিখোঁ এক্সপনেঞ্চিয়েল ফৰ্মত এৰ পাৱাৰ এক্স হ'লে আমি কি পাওঁ এ পাম চ' এৰ পাৱাৰ এক্স হ'লে আমি কি পাম এ পাম ঠিক আছে চ' এতিয়া চোৱাচোন চ' ইয়াত কি পাৱাৰ হ'ব লাগিব দুটা চেম হ'বলৈ বেচকেইটা ছেমেই আছে মানে মই এনেকৈও লিখিব পাৰোঁ নাই এ পাৱাৰ এক্স ইজ ইকুৱেল টু এ টু দি পাৱাৰ ৱৰ্ড এ টু দি পাৱাৰ ৱৰ্ড ৱাট মানে আমি কি ক'ব পাৰোঁ দেয়াৰ ফৰ এক্স ইজ ইকুৱেল টু ওৱান না ৱাট ইজ এক্স এক্স কি দিয়া আছিল এক্স ইজ ইকুৱেল টু লগ এ বেচ এ ডেট ইজ ইকুৱেল টু ওৱান চ' প্ৰুফ ইমান ইজেই চোৱা আমি মনত ৰাখিব লাগিব খুব ইম্পৰ্টেণ্ট হয় ঠিক আছে ছ' এইটো আছিল আমাৰ ছেকেণ্ড প্ৰুফ চ' তোমালোকে ন'ট কৰি ল'বা ঠিক আছে ছ' এতিয়া আমি থাৰ্ড টুৰলৈ যাম থাৰ্ড প্ৰপাৰ্টি চ' এই প্ৰপাৰ্টিজবোৰ বহুত ইম্পৰ্টেণ্ট হয় চ' এটা এটা ভালকৈ চাই যাবা চ' আমাৰ থাৰ্ড প্ৰপাৰ্টি হৈছে লগ এম এন বেচ এ ইজ ইকুৱেল টু লগ এম বেচ এ প্লাছ লগ এন বেচ এ মন কৰিবা এইটো ভালকৈ ঠিক আছে চ' আমাক কৈছে লগ এম এন বেইছ এ ইজ ইকুৱেল টু লগ এম বেইছ এ প্লাছ লগ এন বেইছ এ ঠিক আছে অ'কে চ' লেটছ প্ৰভিট অ'কে চ' মই ধৰি ল'লোঁ ৰাইট হেণ্ড চাইডৰ পৰাই কৰিলোঁ মই ধৰি ল'লোঁ লগ এম বেইছ এ ইজ ইকুৱেল টু কি এক্স ঠিক আছে এইটো ধৰি ল'লোঁ ছ' ইয়াক মই কি লিখিব পাৰোঁ কি লিখিব পাৰিম যে এৰ পাৱাৰ এক্স হ'লে আমি কি পাম এম পাম এৰ পাৱাৰ এক্স হ'লে আমি কি পাম এম পাম ঠিক আছে ইয়াত লিখি ল'লোঁ আকৌ এইটো লিখি ল'লোঁ যে লগ এন বেজ এ ধৰি ল'লোঁ ৱাই মানে এৰ পাৱাৰ ৱাই হ'লে আমি কি পাম এন পাম চ' এৰ পাৱাৰ ৱাই হ'লে আমি কি পাম এন পাম ঠিক আছে এইটোও পালোঁ এতিয়া মোক দেখাইছে এম ইন টু এন লগত নাচাবা ইয়াত চ' এম ইন টু এন চ' মোৰ ইয়াত এম আছে ইয়াত কি আছে এন আমি কি কৰোঁ এই দুটাক মাল্টিপ্লাই কৰি দিওঁ ঠিক আছে চ' এ এক্স এ টু দি পাৱাৰ এক্স ইণ্টু এ টু দি পাৱাৰ ৱাই ইজ ইকুৱেল টু কি হ'ব এম ইন্টু এন ঠিক আছে এতিয়া চোৱা মাল্টিপ্লিকেশ্যন বেচ ছেইম পাৱাৰ্চবোৰ কি হ'ব মাল্টিপ্লিকেশ্যনত এড হৈ যাব চ' আমি কি লিখিম বেচ আকৌ কৈছোঁ বেচ ছেম মাল্টিপ্লিকেশ্যন আছে চ' পাৱাৰ্ছবিলাক কি হৈ যাব এড হৈ যাব চ' এ এক্স প্লাছ ৱাই এ টু দি পাৱাৰ এক্স প্লাছ ৱাই ইজ ইকুৱেল টু এম ইন্টু এন ঠিক আছে হৈ গ'ল ছ' আমাৰ কামো হৈ গৈছে এতিয়ালৈ এতিয়া হ'কে ইতিমধ্যে হৈয়ে গৈছে এতিয়া আমি ইয়াক কনভাৰ্ট কৰিম কি হ'ল ইয়াক কনভাৰ্ট কৰিম লগ ফৰ্মত ছ' আমাৰ কি হ'ব লগ এইটো কি আছিল বেইচ চ' বেইচত যাব আৰু এইটো ক'ত আহিব ৰিজাল্টটো ইয়াত এম ইন টু এন আৰু এইটো পাৱাৰটো ক'ত যাব ইয়াত এক্স প্লাছ ৱাই এতিয়া চোৱা এৰ পাৱাৰ এৰ পাৱাৰ এক্স প্লাছ ৱাই হ'লে আমি কি পাম এম এন পাম চ' ঠিক আছে ক্লিয়াৰ হৈ গ'ল ছ' এতিয়া চোৱা লগ এম এন এ ইজ ইকুৱেল টু কি পালোঁ এক্স প্লাছ ৱাই এইখিনি আমাৰ হৈ গ'ল ঠিক আছে এতিয়া হোৱাট ইজ ইয়ৰ এক্স হোৱাট ইজ ইয়'ৰ এক্স তোমালোকৰ দিয়া আছে ইজ ইকুৱেল টু লগ এম বেইচ এ আৰু ৱাই কি হয় লগ এন বেইচ এ চ' প্ৰুফ বহুত ইম্পৰ্টেণ্ট হয় আমি ইয়াৰ ওপৰত কুৱেশ্যনছো কৰিম অ'কে আমি কুৱেশ্যনছ কৰিম ছ' মনত ৰাখিবা এইটো অ'কে ছ' ইম্পটেণ্ট হয় ন'ট কৰি ল'বা প্ৰুফটো আৰু এইটো প্ৰপাৰ্টিটো তোমালোকে মনত ৰাখিব লাগিব ঠিক আছে অ'কে নেক্সট যাওঁ এতিয়া আমাৰ নেক্সট কৈছে যে লগ এম বাই এন বেইছ এ ইজ ইকুৱেল টু লগ এম বেইছ এ মাইনাছ লগ এন বেইছ এ এইটো হৈছে আমাৰ প্ৰপাৰ্টি অ'কে চ' আমাৰ নেক্সট প্ৰপাৰ্টি বিফৰ অ'কে ঠিক আছে এইটো প্ৰপাৰ্টি চ' এতিয়া আমি ইয়াক প্ৰুফ কৰিব লাগে ঠিক আছে আকৌ আগৰ দৰে কৰিম ঠিক আছে আমি ধৰি ল'লোঁ ৰাইট হেণ্ড চাইডত কি দিয়া আছে লগ এম এটা এটাকৈ ল'লোঁ লগ এম বেচ এক আমি কি ধৰি ল'লোঁ এক্স ধৰি ল'লোঁ ছ' ইয়াক এতিয়া আমি আমাৰ এক্সপনচ ফৰ্মত লৈ যাম মানে এৰ পাৱাৰ এক্স হ'লে আমি এম পাম চ' এৰ পাৱাৰ এক্স হ'লে আমি কি পাম এম পাম ঠিক আছে হৈ গ'ল এতিয়া ইয়াত আগৰ দৰ দৰে একে খালি ইয়াত ডিভাইড কৰিব লাগিব আকৌ লগ এন বেজ এ ইজ ইকুৱেল টু ৱাই মানে এৰ পাৱাৰ ৱাই হ'লে আমি কি পাম এন পাম ঠিক আছে ইয়াত কি দিয়া আছে চোৱা এম বাই এন দিয়া আছে চ' এম বাই এন আছে মই কি কৰিম ইহঁতক তাত ডিভাইড কৰি দিওঁ ঠিক আছে চ' দেফ আমি লিখিব পাৰোঁ এ এক্স বাই এ ৱাট ৱাই ঠিক আছে ইজ ইকুৱেল টু কি লিখিম এম বাই এন ঠিক আছে এতিয়া চোৱা ডিভাইড হৈছে বেচবোৰ ছেইম আছে চ' আমি এনেকৈ লিখিব পাৰোঁ নাই পাৱাৰছবোৰ কি হ'ব পাৱাৰ কি ছাবট্ৰাক্ট হৈ যাব আমি এনেকৈ লিখিব পাৰোঁ এই এক্স মাইনাছ ৱাই এইটো দি পাৱাৰ এক্স মাইনাছ ৱাই ইজ ইকুৱেল টু এম বাই এন ঠিক আছে এতিয়া এইটোক আমি কিহত লৈ যাম লগ ফৰ্মত লৈ যাম চ' ইয়াত লগ লিখিলা এইটো আমাৰ এটো কি হৈ গ'ল বেছ হৈ গ'ল আৰু এইখিনি কি আহি যাব ক'ত আহি যাব এম বাই এন এম বাই এন এইটো ইয়াতে আহি যাব আৰু পাৱাৰটো ক'ত থাকিব ৰাইট হেণ্ড চাইডত যাই হ'ব এক্স মাইনাছ ৱাই ঠিক আছে চ' অ আমি লিখিব পাৰোঁ লগ এম বাই এন বেচ এ ইজ ইকুৱেল টু এক্স মাইনাছ ৱাই ছ' এক্সৰ ঠাইত আমি কি লিখিম কি পাইছিলোঁ এক্সৰ ঠাইত লগ এম বেজ এ মাইনাছ ৱাইৰ ঠাইত পাইছিলোঁ লগ এণ্ড বেজ এ ডান ছয় কিমান ইজি হয় বহুত ইজি হয় কেইটা ঠিক আছে ছ' ইট ইজ প্ৰুফ তোমালোকে ইয়াক লিখি ল'বা ঠিক আছে ছ' নেক্সট আমি যাম আমাৰ নেক্সট প্ৰপাৰ্টি চ' গোটেই প্ৰপাৰ্টিজবিলাক আমি কি কৰিম ইয়াৰ ওপৰত কুৱেশ্যনছবোৰ কৰিম আৰু বহুত কাম আছে আমাৰ নেচাৰেল লগৰ ডিম শিকিব আছে কমন লগৰ ডিম শিকি আছে শিকিব আছে এণ্টি লগ শিকিব আছে নহয়নে চ' লগৰ ডিমৰ বহুত বস্তু শিকিব আছে কাৰণ মই তোমালোকক প্ৰমিচ কৰিছোঁ যে মই লগৰ ডিম তোমালোকৰ যোনটো ফবিয়া আছে সেইটো তোমালোকৰ কি কৰি দিম নোহোৱা কৰি দিম অ'কে নেক্সট আমি ধৰিলোঁ যে আমাক কৈছিলে লগ এক্স টু দি পাৱাৰ এন এ ইজ ইকুৱেল টু এন লগ এক্স এ এইটো হয় বুলি কৈছে ঠিক আছে চোৱা লগ এক্স টু দি পাৱাৰ এন বেচ এ ইজ ইকুৱেল টু এন লগ এক্স এ এই পাৱাৰ টু ন আগত আহি গৈছে চোৱা চ' হৈছে কেনেকৈ চাওঁ আকৌ লেফ্ট হেণ্ড চাইড লৈছোঁ লগ এক্স টু দি পাৱাৰ এন বেচ এ ইজ ইকুৱেল টু কে বুলি ধৰি ল'লোঁ ঠিক আছে চ' এতিয়া কি কৰিম ইয়াতে কি কৰিম আমি এইটোক আমি কিহত লৈ যাম কি হ'ল এক্সপনেঞ্চিয়েল ফৰ্মত লৈ যাম মানে এৰ পাৱাৰ কে হ'লে আমি এক্স টু দি পাৱাৰ এন পাম চ' এৰ পাৱাৰ কে হ'লে আমি কি পাম এক্স টু দি পাৱাৰ এন পাম ঠিক আছে হ'ল এতিয়া মোক কি লাগে এইফালে চোৱাচোন এক্স লাগে ন এক্সৰ পাৱাৰ টু এন নালাগে মোক এক্স লাগে চ' মই কি কৰিম যে ইয়াক পাৱাৰটো মই কি উঠাই দিব লাগিব অ'কে চ' মই ইয়াতে এনেথ ৰুট লৈ ল'ম টেকিং এনেথ ৰুট অন বোথ চাইডছ অ'কে এনে থ্ৰুট অন বোথ চাইডছ চ' মই কি পাই যাম মই কি পাই যাম অ এইখিনি কি হৈ যাব কে বাই এন আৰু ইয়াতে কি হ'ব এন বাই এন হ'লে কি হ'ল পাৱাৰটোত আমি কি পাই যাম ওৱান মানে তোমালোকে এ টু দি পাৱাৰ কে বাই এন ইজ ইকুৱেল টু কি হৈ যাব এক্স হৈ যাব ঠিক আছে এতিয়া ইয়াক কি কৰিবা লগত লৈ যোৱা কি হ'ব লগ বেচত কি আহিব এ আৰু ইয়াৰ ৰিজাল্টটো ইয়াতে আহিব পাৱাৰ টু ক'ত কাৰণ লগে আমাৰ কি কয় পাৱাৰ কয় চ' পাৱাৰটো আহি গ'ল ইয়াতে ডেট ইজ আমি ইয়াতে লিখিছোঁ অৰ এতিয়া এনটো ক'ত গুচি যাব এনটো এইফালে মাল্টিপ্লাই হৈ যাব অঁ এন লগ এক্স বেইচ এ ইজ ইকুৱেল টু কে এতিয়া কে কাক ধৰিছিলোঁ সেইটো ছ' অৰ এন লগ এক্স বেইচ এ ইজ ইকুৱেল টু লগ এক্স টু দি পাৱাৰ এন বেইছ এ প্ৰুফ চাহ কি ধুনীয়া কি ইজি হয় অ'কে আৰু ইম্পৰ্টেণ্টটো হয়েই চ' এইটো আছিল আমাৰ প্ৰুফ ঠিক আছে হৈ গ'ল নোট কৰি ল'বা প্ৰত্যেক প্ৰপাৰ্টিজকেইটাৰ প্ৰুফকেইটাত নোট কৰি ল'বা তোমালোকে ছ' নেক্সট আমি যাম ছ' নেক্সট প্ৰপাৰ্টি হৈছে যে লগ এক্স বেজ এই টু দি পাৱাৰ এন ইজ ইকুৱেল টু ওৱান বাই এন লগ এক্স বেচ এ এইটো হৈছে আমাৰ নেক্সট প্ৰপাৰ্টি ঠিক আছে চোৱা লগ এক্স এইবাৰ তোমাৰ বেচটো কি হৈছে এ টু দি পাৱাৰ এন আৰু এইবাৰ কি হৈছে ওৱান বাই এন আমি আগত পাইছোঁ লগ ওৱান বাই এন ইন টু লগ এক্স বেচ এ ঠিক আছে ইয়াক প্ৰুভ কৰক চ' লেফ্ট হেণ্ড চাইড আকৌ আমি কি ধৰি ল'ম কে বুলি ধৰি লপ'জ মানে এতিয়া কি হ'ব এইটো যে এৰ পাৱাৰ এ টু দি পাৱাৰ এনৰ কি হ'ব পাৱাৰ কে হ'লে আমি কি পাম এক্স পাম হয়নে চ' আমি লিখিম এ টু দি পাৱাৰ যদি কে হয় এ টু দি পাৱাৰ এনৰ পাৱাৰ কি হয় কে তেতিয়াহ'লে মই এনেকৈ লিখিব পাৰোঁনে এইটো পাৱাৰ এইটো পাৱাৰ এৰ ছ এন ইন টু কে হৈ যাব ইজ ইকুৱেল টু কি এক্স ঠিক আছে এতিয়া কি কৰিবা এতিয়া আমি কিহত লৈ যাম ইয়ে লগত লৈ যাম ঠিক আছে অঁ লগ ইয়াত কি হৈছে বেচ টুটো আহি যাব ইয়াতে বেচ এ আৰু এ টু ক'ত এক্স টু ক'ত আহি যাব ইয়াতে ইজ ইকুৱেল টু এন ইন টু কে ঠিক আছে আৰু এতিয়া ওৱান বাই এনটো আগত লৈ লোৱা ওৱান বাই এন এন টো ইয়াতে আহি গ'লে ওৱান বাই এন হ'ব লগ এক্স বেচ এ ইজ ইকুৱেল টু কে ন ৱাট ইজ কে ৱাট ইজ কে লগ এক্স বেচ এ টু দি পাৱাৰ এন প্ৰুফ কিমান ইজি কিমান ধুনীয়া হয় প্ৰুফ ঠিক আছে চ' এইটো আছিলে আমাৰ নেক্সট প্ৰপাৰ্টি আছে হোপ তোমালোকে বুজি পাইছা লিখি ল'বা এতিয়া আমাৰ নেক্সট প্ৰপাৰ্টিটো বহুত ইম্পৰ্টেণ্ট হয় সেইটো হয় বেচ চেঞ্জ প্ৰপাৰ্টি আমাক বহুত এণ্ট্ৰেন্স এক্সামত বেচ চেঞ্জ প্ৰপাৰ্টিটো ইউজ হৈছে চ' মনত ৰাখিবা এইবিলাকতো ইম্পৰটেণ্ট হয় বেচ চেঞ্জ প্ৰপাৰ্টিটো ইম্পৰটেণ্ট হয় ঠিক আছে চ' আমি এইবাৰ যাম বেচ চেঞ্জ প্ৰপাৰ্টি মানে বেচ চেঞ্জ প্ৰপাৰ্টিৰ মতে লগ এ বেচ বিক আমি এনেকৈও লিখিব পাৰোঁ লগ এ বেইচ চি ডিভাইডেড বাই লগ ইয়াতে মানে বেলেগ এটা বেজ আহি যাব পাৰে কে পি চ' এইটো হয় বুলি আমি দেখাব লাগে চ' লেটছ টু ইট বহুত ইজি হয় চ' আমাৰ চলিউচনৰ প্ৰুফটোত চোৱা আমি ধৰি ল'লোঁ লগ এ বেইচ বি ইজ ইকুৱেল টু পি বুলি ধৰি ল'লোঁ লগ এ বেইচ চি ইজ ইকুৱেল টু কিউ বুলি ধৰি ল'লোঁ আৰু লগ বি বেচিক আৰ বুলি ধৰি ললোঁ ঠিক আছে হ'ল এতিয়া প্ৰত্যেকটাক এক্সপনেঞ্চিয়েল ফৰ্মলৈ লৈ যাম ঠিক আছে মানে বি ৰ পাৱাৰ পি হ'লে আমি এ পাম মানে বি ৰ পাৱাৰ পি হ'লে আমি এ পাম ঠিক আছে নেক্সটটো কি হ'ব চিৰ পাৱাৰ কিউ হ'লে আমি কি পাম এ পাম আৰু নেক্সট ইয়াত পা কি হ'ব চিৰ পাৱাৰ আৰ হ'লে আমি কি পাম বি পাম ঠিক আছে হৈ গ'ল হ'লে এইটি আচোন ইয়াত দুটা এ আছে চোৱা এ মানে আমি কি লিখিব পাৰোঁ চ' ফ্ৰম ওৱান ইয়াত দিয়া টু ইয়াত দিয়া থ্ৰী ঠিক আছে চ' ওৱানটোৰ পৰা কি পাইছোঁ যে দুটা এ আছে মানে বি পাৱাৰ পি ইজ ইকুৱেল টু চি টু দি পাৱাৰ কিউ এতিয়া বিক আকৌ আমি কি চিহঁত কন চিত কনভাৰ্ট কৰিব পাৰোঁ হয়নে ত' মই ইয়াতে চি পাৱাৰ টু চি আৰ হয় বি চি টু দি পাৱাৰ আৰ হয় তো আৰ ইন টু পি হৈ যাব ইজ ইকুৱেল টু চি কিউ বেচ ছেম মানে দেফৰ পাৱাৰছকেইটাও কি চেইম হ'ব আৰ পি ইজ ইকুৱেল টু কিউ কিউ ঠিক আছে আৰ পি ইজ ইকুৱেল টু কিউ মানে আমি ইয়াক এনেকৈও লিখিব পাৰোঁ পি ইজ ইকুৱেল টু কিউ আৰ এতিয়া পি মানে কি আছিল চোৱা পি মানে কি আছিল লগ এ বেচ বি কিউ কি আছিল কিউ কি আছিলে লগ এ বেচি আৰু আৰ কি আছিলে লগ বি বেচি বঢ়িয়া ছ এইটোক কয় কি বেচ চেঞ্জ প্ৰপাৰ্টি বেছ চেঞ্জ প্ৰপাৰ্টি চ' আমি বেজবোৰ আমি কি কৰিব পাৰোঁ চেঞ্জ কৰি লিখিবও পাৰোঁ এনেকৈ ঠিক আছে এইটোক কয় কি বেচ চেঞ্জ প্ৰপাৰ্টি খুব ইম্পৰ্টেণ্ট হয় তোমালোকে এইটো নোট কৰি ল'বা ঠিক আছে এতিয়া আমাৰ আৰু এটা থাকি গ'ল প্ৰপাৰ্টিজ চ' লিখি ল'বা এইটো চ' নেক্সট প্ৰপাৰ্টি হৈছে যে এ পা এ তোমাৰ কি পাৱাৰ কি দি আছে লগ বি ইজ ইকুৱেল টু বি পাৱাৰ লগ এ এইটো প্ৰুফ কৰিব লাগে ছ' এ পাৱাৰ ৱাট লগ বি ইজ ইকুৱেল টু বি পাৱাৰ ৱাট লগ এ ঠিক আছে চ' আমি ল প্ৰুফ কৰোঁ প্ৰুফ চ' ধৰি ল'লোঁ এ লগ বি ইজ ইকুৱেল টু এক্স ঠিক আছে হ'ল ইয়াক লগ ফৰ্মত লৈ যাম মানে লগ ঠিক আছে লগ এইটো কি হৈ যাব বেইচ হৈ যাব হ'ল চ' বেইচ হৈ যাব ইজ আৰু এই ৰিজাল্টটো ক'ত আহিব ইয়াতে আহিব আৰু পাৱাৰটো কি লগ বি আমি জানো লগ লগে কি ৰিপ্ৰেজেণ্ট কৰে পাৱাৰ আৰু আমাৰ পাৱাৰটো কি হৈছে লগ বি ঠিক আছে এইটো হৈ গ'ল চ' লগ এক্স বেচ এ ইজ ইকুৱেল টু লগ বি ইয়াত আমি বেচ চেঞ্জ প্ৰপাৰ্টি ইউজ কৰিম চ' বাই ইউজিং বেচ চেঞ্জ প্ৰপাৰ্টি আমি লিখিব পাৰোঁ লগ এক্স বাই ৱাট লগ এ ইজ ইকুৱেল টু কি লগ বি কি লগ বি ঠিক আছে অ আমি লিখিব পাৰোঁ লগ এক্স ইজ ইকুৱেল টু লগ এ ইন টু লগ এ ইন টু লগ বি ঠিক আছে এইটো হৈ গ'ল এইটো আমাৰ লেফ্ট হেণ্ড চাইড আছিল এতিয়া আমি কি কৰিম ৰাইট হেণ্ড চাইড ল আমি ধৰি ল'লোঁ বি লগ এ বি টু দি পাৱাৰ লগ এ ইজ ইকুৱেল টু কি বি টু দি পাৱাৰ লগ এ ইজ ইকুৱেল টু ৱাই মানে ইয়াক মই লগ ফৰ্মত যদি লৈ যাওঁ আমি কি আমাৰ বেচটো কি হ'ব এইবাৰ বি লগ বি আৰু আমাৰ ইয়াত ৱাই টু আহি যাব ইয়াতে ইজ ইকুৱেল টু পাৱাৰ টু এইফালে আহি যাব ৰাইট হেণ্ড চাইডত বিকজ আমাৰ লগে কি ৰিপ্ৰেজেণ্ট কৰে পাৱাৰ ৰিপ্ৰেজেণ্ট কৰে ঠিক আছে এইটোক আমি ৰিপ্ৰেজেণ্ট কৰি ল'লোঁ ফ্ৰম এক্সপনেঞ্চিয়েল টু লগৰ ডিম ফৰ্ম অ'কে এতিয়া হৈ গ'ল এতিয়া চোৱা ইয়াকো আমি ইয়াত কি ইউজ কৰিম বেচ চেঞ্জ প্ৰপাৰ্টি মানে আমি লিখিব পাৰিম লগ ৱাই বাই লগ বি ইজ ইকুৱেল টু ৱাৰ্ড লগ এ চ' অ লগ ৱাই কি লিখিব পাৰিম ইজ ইকুৱেল টু লগ এ ইন টু লগ বি ত' এতিয়া তোমালোকে ওৱান আৰু টু যদি চোৱা ইয়াৰ পৰা কি পাবা log x is equal to what? Log y. honey log x ds log a into log b log y log a into log b ds. So we can write therefore from 1 and 2. From 1 and 2 amiki pam. From, from, from 1 and 2 what we will get log x is equal to ki log y. Log x equal to log y. অ'কে মানে ডেট ইজ ৱাট লগ এক্স ইকুৱেল টু লগ ৱাই মানে কি এক্স ইকুৱেল টু কি হ'ব ৱাই ন ৱাট ইজ আৱাৰ এক্স এ ল এ টু দি পাৱাৰ ৱাট এ টু দি পাৱাৰ লগ বি আৰু হোৱাট ইজ ৱাই বি টু দি পাৱাৰ লগ এ ছ' দিছ ইজ আৱাৰ এন্সাৰ হোপ তোমালোকে বুজি পাইছা মই গোটেই প্ৰপাৰ্টিজবোৰ প্ৰুভ কৰি দেখালোঁ অ'কে হোপ তোমালোকৰ কাৰণে এতিয়া ইজি হৈ যাব আমি এই প্ৰপাৰ্টিজবোৰ বেচ কৰি বহুত কুৱেশ্যনছ কৰিম অ'কে চ' টিল ডেট থেংক ইউ যদি মোৰ লে তোমালোকৰ লেকচাৰ্ছটো ভাল লাগিছে লাইক কৰিবা মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবা আগলৈ এনেকুৱা বিভিন্ন কনচেপচুৱেল কনচেপ্টছবোৰ দিবলৈ ঠিক আছে